খুৰীৰ কিবা কথাত খং উঠি আছে নেকি? নাজানো, তোমাক কিবা ক'লে নেকি? নাই কোৱা। আচ্ছা, মা ক'লৈ গ'ল? দেউতাই কাৰোবাক লগ কৰিবলৈ যোৱা বুলি ক'লে। তোমাক কিবা ক'লে নেকি? নাই কোৱা, কিন্তু খুৰীৰ কথাবোৰত খং উঠি থকা যেন লাগি আছে। খুৰীয়ে দেখোন কথাবোৰ তেনেকৈ কয়। কয়, কিন্তু তাৰ মাজতো এটা ডিফাৰেঞ্চ থাকে। জানো কি হ'ল, মই নাজানো। কিবা এটাতো নিশ্চয় হৈছে। গৌৰী, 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 গৌৰী! অঁ দেৱুদা কওক। ভাল ভাল, আপোনালোকৰ ক'ত আছে? হয় নেকি? ময়ো ঘৰতে আছোঁ, মানে শহুৰহঁতৰ ঘৰত। গৌৰীৰ খবৰ কি হ'ল? গৌৰীৰ, তাইতো মামাহঁতৰ ঘৰত গৈছিল। কোনে কৈছে আপোনাক? ঠিক আছে, মই অলপ পাছত ফোন কৰি আছোঁ। অঁ গৌৰী, বিশাল, বিশাল! কি হ'ল? কি হৈছে গায়ত্ৰী? খুৰী, খুৰী, গৌৰী, গৌৰী! কি হ'ল গৌৰী? তাই ক'ৰবালে গুচি গৈছে। মানে? তাইৰ কাৰণে আমি ঘৰলৈ নোযোৱা বুলি গম পাই তাই মামাহঁতৰ ঘৰলৈ গুচি গৈছিল। পিছত খবৰ কৰি গম পালে মামাহঁতৰ ঘৰতে অলপ সময় থাকি তাৰ পৰা গুচি আহিছিল। খুৰাই আমাৰ ৰিলেটিভছৰ সকলোকে খবৰ কৰিলে, তাই হেনো ক'তো নাই। এই মাত্ৰ জেঠাই ল'ৰাটোৱে ফোন কৰিছিল, তেওঁহে খবৰ দিলে। গৌৰী হেনো ঘূৰি নাহে আৰু, গুচি গৈছে ঘৰ ফালে। আহা, তুমি অলপ ধৈৰ্য ধৰাচোন। আহিব তাই, কিয় নাহিব? আমি ঘূৰাই আনিম তাইক, তুমি চিন্তা নকৰিবা। যোৱা, তুমি ভিতৰলৈ যোৱা, মই কি কৰিব লাগে কৰি আছো। গায়ত্ৰী, যোৱা, তুমি ভিতৰলৈ যোৱা। তুমি ইমান কিয় চিন্তা কৰিছা? আমি আছো নহয়, আমি কিবা এটা কৰিম। বিশাল, তই গায়ত্ৰীক ভিতৰলৈ লৈ যা। অঁ বোলা। কি হ'ল, কি হোৱা বুলি ক'লি? গৌৰী ক'ৰবালৈ গুচি গৈছে, ক'লৈ গৈছে কোনো খবৰ পোৱা নাই। তাইতো মোমায়েকৰ ঘৰলৈহে গৈছিল। তই কেনেকৈ জানিলি? কেনেকৈ জানিলোঁ মানে, জানিলোঁ আৰু। আচ্ছা, তাই তালৈ যোৱা নাই নেকি? গৈছিল, কিন্তু অলপ সময় থাকি তাৰ পৰা গুচি গৈছে। খুৰাই সকলোকে ফোন কৰিছে, কিন্তু একো খবৰ পোৱা নাই। আচ্ছা, তই এটা কাম কৰচোন, তই ইমিডিয়েটলি তাহাঁতৰ ঘৰলৈ যা, গৈ মোক খবৰটো দিবি। ঠিক আছে, মই এতিয়াই গৈ আছোঁ। ঠিক আছে। গৌৰী, কি হৈছে তোৰ? এইবোৰ সব মাৰ কাৰণে হৈছে। মায়ে যদি একেটা কথাতে ধৰি নাথাকিলেহেঁতেন গৌৰী আজি ঘৰৰ পৰা ওলাই নাযায়। এতিয়া কি কৰিব? যদি নহবলগীয়া ঘটনা এটা হৈ যায় মায়ে এতিয়া কি কৰিব? কি কৈছ? কি কৈছ মোৰ কথা? তুমি ডাঙৰ ভুল কাম এটা কৰি দিলা মা। মই আকৌ কি কৰিলো? এটা অন্ধবিশ্বাসৰ কাৰণে এটা জীৱন, এঘৰ মানুহক বহুত কষ্ট দিছা তুমি। নাপায় মা, মানুহক ইমান কষ্ট দিব নাপায়। মই আকৌ কি কষ্ট দিলোঁ? তাইৰ কাৰণে গায়ত্ৰী ঘৰলৈ নাযায় বুলি জানি তাই ঘৰৰ পৰা ওলাই গৈছে। ক'ত গৈছে এতিয়ালৈকে কোনেও খবৰ পোৱা নাই। তাই যদি নকৰিবলগীয়া কাম এটা কৰি দিয়ে কি কৰিবা তুমি? তুমি এইবোৰ কি কৈছা অঞ্জনা? ইমান দিনে তোমাক মই জনা বুজা মানুহ বুলি ভাবিছিলোঁ। এতিয়া তোমাৰ কথা বতৰাবোৰ শুনি তোমাৰ প্ৰতি যে মোৰ এটা ভুল ধাৰণা আছিল আজি বুজি পালোঁ। আইনা পাৱাৰ্ড বাই ৰূপমন্ত্ৰ আয়ুৰ্বেদিক ক্ৰীম, তাকে ফেচ ৰেহে ব্ৰাইট অৰ স্কিন ভি ৰেহে টাইট, সহযোগ কৰিলে ভয় নাখাবা। এতিয়া টাইগাৰ আহিব।
ইন্ডিয়া হয়ে পড়ল আইডিয়া 4G হুক লুক লুক আইডিয়া 4G ইন্ডিয়ার সমান বৃহৎ নেটওয়ার্ক আর